যিটো ক্ষণৰ অপেক্ষাত আছিলো সেইটো ক্ষণ আজি তোমাৰ সন্মুখত। এৰা, পিছ পৰিলেতো নহব, কিছু সময় তুমি মোক ভাবিবলৈ দিয়া। ইমান বেয়াকে চিঞৰিছ, কিবা হৈছে নেকি? অ' কাইদেউ, চাওকচোন চাওক, মালিক কাইদেউহঁতৰ মেইন দৰ্জাখন খোলা আছে, লাইটটো অন হৈ আছে, ইমান কেঁচিয়ৰিছো, কোনো মাত খোৱা নাই। আনকালেতো এনেকুৱা কেতিয়াও নহয়। অ' কাইদেউ, মোৰ কিন্তু বিৰাট ভয় লাগিছে পাই, এবাৰ ভিতৰৰ পৰা আহোগৈ বলক না। অ' বল যাওঁ, ইয়ে ভগৱান, ৰাম, কি হৈছে এইবোৰ? কথা বিষম দেখোন, ভয় লাগিছে, মুখখন ভাঙি পাম, মোৰ একো ফূৰ্তি লগা নাই নহয়। মাতচোন, মাত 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 কাকতি, হয় কাকতি, অ মালিক কাইদেউ উঠক না, এইখন কি হল বাৰু? থচোন থ, মালিক কাইদেউ উঠক, মই হাতী মুৰিয়া, উঠক না। পাব, এটা কাম কৰচোন বল, এই ছোৱালীজনী ক'ত? কোন ছোৱালী? এ তেৰি, ছোৱালী মোন। অ, মই কি জানো? বলচোন বল, সিটো বল যাওঁ। এইডাল ইৰিটেশ্যন, অ হাতীমুৰিয়া, এইজনীও দেখোন ইয়াত পৰি আছে। এ তেৰি, দেখিছে বাৰু কি কৰা যায়? অ কাইদেউ, মোক কিন্তু বৰ ভয় লাগিছে দেই। তেৰি, এইটো সময়ত ভয় চয় কৰি নাথাকিবিচোন, উশাহ চোকা আছে নাই বাৰু? উশাহ চোকা ঠিকেই লৈ আছে, ক'ৰবাত ঘা লাগি আছে নিচা চোচা নাই দেখোন? নাইতো কাইদেউ, এলাইছ হৈ গ'ল পাই, এতিয়া কি কৰা যায়? অ কাইদেউ, এওঁলোকক সোনকালে মেডিকেললৈ নিয়াৰ ব্যৱস্থা কৰিব লাগে পাই, এওঁলোকৰ কিবা হ'লে মোৰ কিন্তু বৰ দুখ লাগিব। মালিক কাইদেউহঁতৰ নিচিনা ভাল ফেমিলি ইয়াত নাই আৰু, বুজিছেনে? ৰ, এতিয়া এটা কাম কৰ, বুজি, তই 108লৈ খবৰ দে, পাৰিবি নহয়? পাৰিম, মই পটকেক বৰা ঘৰত খবৰটো দি থৈ, আপুনি সোনকালে আহিব। হেল্ল', পুৱাই পুৱাই কোনে ফোন কৰিলে? মুখখন ধুবলৈ মানে শান্তি নাই দেই। হেল্ল', কোনে ফোন কৰিলে? হেল্ল', মই কেওটে কৈছো। অ কেওট, এই বৰ ডাঙৰ ঘটনা হ'ল নহয়, এই কাকুতি ঘৰ চাৰিওজন মানুহ ভিতৰত অচেতন হৈ পৰি আছে, গডৰেজটো খোলা, বস্তুবোৰ য'ত ত'ত সিঁচৰিত হৈ আছে। নাই নাই নাই, একো ঘাইল হোৱা নাই, মই 108 মতাইছো, আপুনি সোনকালে আহকচোন। হেল্ল' হেল্ল' কেওট, হেল্ল', কি কৰা যায় এতিয়া? ফোনটো কাটি দিলে যে, এৰা এৰা, শুনিছেনে? চাওঁ, এইফালে আহাচোন, কিয় ইমান চিঞৰ বাখৰ কৰি আছে? চাওঁ, শুনাচোন, কি হ'ল? এই বৰ ডাঙৰ কথা হ'ল নহয়, কি হ'ল? কেওটে ফোন কৰিছে? কিয়? কাকতিহঁতৰ ঘৰৰ আগফালৰ দুৱাৰখন খোলা, গোটেই সোপা লাইট বোলে জ্বলি আছে, গডৰেজ খোলা, গোটেই সোপা বেগ খোল খাই পৰি আছে, ঘৰৰ গোটেই সোপা মানুহ অচেতন। অচেতন হৈ পৰি আছে? কাৰো একো হানি বিঘিনি হোৱা নাই? নাই নাই, এতিয়ালৈকে কাৰো একো আঘাতৰ চিন পোৱা নাই। হস্পিটেললৈ নিনে নাই? 108 মাতিছে, ফোন কৰালৈকে আহি পোৱা নাই। কাকতি ঘৰত বোলে চুৰ হৈছে, এইমাত্ৰ কেওটে আমাৰ একেটক ফোন কৰি খবৰটো দিলে, গোটেই সোপা বোলে অচেতনে পৰি আছে নহয়, 108 মাতিছে, এতিয়ালৈকে অহা নাই, আমি তালৈ যাবলৈ ওলাইছো, আপুনি তালৈকে আহক। অ হব হব, থওঁ দিয়ক, পিছত কথা পাতিম। কেওটোকো ফোনত নাপাওঁ নহয়, এটা কাম কৰা, বলা বলা, দেৰি কৰিব নোৱাৰি, বল। অ হ'ব, মই খাওঁতকে কাপোৰযোৰ পিন্ধি আহোঁ। চে, এই বৰাটো মাইকী মানুহৰ বনখিনি কৰিহে আহিব, অথনি ফোন কৰিলোঁ। হেৰি কেওঁ, কাকতি আহি পালেনে? হেৰি, হস্পিটেল নিছেহে। হেৰি, বৰমণি খবৰ দিলেনে? আমাৰ এওঁ ফোন কৰিছে, আহিম বুলি কৈছে, মই ক'লো যে তোমালোক আহি থাকা, মই যাওঁ। ভালেই হ'ল আপুনি আহিলে। এই কাকতিয়নী ঠিক আছেতো? ঠিকে আছে, বাচি থাকিবতো? তেৰি, ডাক্তৰেহে জানে, ডাক্তৰে বা কি কয়, গাত মাৰকিল কৰাৰ দাগ নাইতো? নাই নাই, তেনেকুৱা দাগ চাগ পোৱা নাই। অ' বৰা, মোৰ অনুমান কি হৈছে জানে, খোৱা বস্তুত কিবা মিহলাই দিছে, অচেতন হোৱাৰ পিছত গডৰেজৰ পৰা কিবা বস্তু উলিয়াই লৈ গৈছে।
ফোন এটা আহিছে, নোলায় নহয়। অ' হাতীমুৰীয়া, অঁ হাতীমুৰীয়া ক, কি ভয় কৰিবলগীয়া নাই, সুস্থ হ'ব নহয়, কি কিছু সময় লাগিব। অঁ অঁ হ'ব হ'ব, বৰাই মই ইয়াতে আছোঁ, কিবা লাগিলে কবি, আমি দুইটাই গুচি যাম। অঁ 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 হ'ব। কি ক'লে, হয়নে সুস্থ হৈছে বোলে, কিছু সময় পিছতে গুচি আহিব পাৰি। লগত আৰু কোন কোন আছে? হাতীবুৰী আছে। কিয়, আমাৰ সেই ফৰেনাৰ হাল এই হাল কলৈ গ'ল? সিহঁতি খবৰ পোৱাই নাই নেকি? শুই আছে চাগে, এতিয়ালৈকে উঠাই নাই। বলক জগাই দিওঁগৈ। বলক বলক। অঁ বলক বলক। নয়ন, তৰা তৰা, অ ঘৰত কোনো নাইয়েই নেকি? ইমানো মৰটো বন্ধ হেৰি কেনে, মই দুৱাৰখন দেখোন খোলা আছে। এই ৰাতি বন্ধ কৰিবলৈ পাহৰি নাই। এই আহক বলক বলক বলক। হেৰি কেন, হা গোটেইখন দেখোন ধুবাং বাং। কালিতো ইহঁতি আখৰাত আছিলে। হেৰি কেন, ঘটনাটো ইহঁতেই কৰিছে নেকি? তাকে, এইটো একো ধৰিব পৰা নাই। কি আছে বেগটো? এইখন কাগজ চকচোন, চকচোন চকচোন, কি লিখা আছে? ফুটছাই সোপা ক'ৰ পৰা আহিছে? হেৰি কেন, ভাত খালে ফুটছাই খিনি বাহিৰত পেলালে ধৰা পৰে বুলি ইহঁতি এনেকে পলিথিনত ভৰাই থৈ গ'ল। হয় হয়, আপোনাৰ ধাৰণাটোৱে সত্য হয়, এইটো কাম নয়ন আৰু তৰাই কৰিছে। ইহঁতে পানীৰ তলত কাঁইট বুঝিছে নে? কথাতে কয় নহয়, দ পানীৰ তলে সোঁত। অ ৰবচোন ৰব ৰব ৰব, এই নয়নৰ ফোন নাম্বাৰটো মোৰ তাত আছে, ফোন এটা কৰি চাওঁ। ফোন এটাকে কৰ। অ চুইচটো দেখোঁ ন, চি চি দেখিছেনে বাৰু কেওট, হে একেবাৰে বুকুতে মৰ কামোৰটো মাৰিলে দেই। মোৰ কিন্তু কেইদিনমানৰ আগৰ পৰা গাটো চেবাইছে, মোৰো মনটো গোন্ধাইছিল বুজিছে। ভাওনাৰ কাৰণে এডভান্স বিচাৰি যাওঁতে হুহুকা পিছলা কৰি নিদিলে। এটা কাম কৰোচোন, বাহিৰলৈ ওলাই যাওঁ। কৃষ্ণ, হে ভগৱান, হে অধৰ্মীকেইটাই কি কাম কৰিলে চাওকচোন, গোসাঁই ঘৰ টেকেলি ভাঙি পইচা লৈ গুচি গ'ল। ইয়াৰ পিছত আৰু কি ওলাই চাই থাকক। ইছ ৰাম, ইহঁত দুটাই এইটো কাম কি কৰিলে? হবৰা বুঝিছে, ইহঁত দুটাক ধৰাৰ ব্যৱস্থা এটা কৰিব লাগে। এতিয়া একো কৰিব নোৱাৰে, কাকতিহঁত আহিব লাগিব, ইনভেষ্টিগেশ্যন কৰিব লাগিব, তাৰপিছত প্ৰমাণ সাক্ষীবাদী লৈ ইহঁতক ধৰিব লাগিব। ইহঁত কেতিয়া ভগৱানলৈ ভয় নকৰে? বলকচোন ভিতৰত কি হৈছে চাই। অঁ বলকচোন বলক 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 বলক। কৃষ্ণ, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়াইছে সুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ভিভেল চো কিচমিচ মেলেটেলো, অটল অটো গুড নাইট ফাস্ট গার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, নেরোলেক সুরক্ষা চকি অর নথিং, ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেস্টিজ প্রেসার কুকার, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন। সিহঁতে চোৰ গৈছে,
আপোনালোকৰ জিঅ যাব কি হল গোসাঁই ঘৰ টিকেলটো ভাঙি পইচা চইচা সব লৈ গুচি গল এতিয়া কাকতীয়া হওক কাকতি আহি পালেহে সব কথা ফটফটিয়া হৈ যাব মোৰ সোণৰ কাণফুলিযোৰ নিকে নিদিলা নহয় আৰু ৰেজিষ্টাৰৰ নামত আৰু এহেজাৰ টকা ওলাই গেল মোৰ দুযোৰকে পাটৰ কাপোৰ লৈ গৈছে লগতে ছিজনৰ কাৰণে দুহেজাৰ টকা নিলে একো এটা গুৱাই নিনি সোণৰ নামত টোটেল কালেকশ্যন পঞ্চাছ হাজাৰ মান টকা সিহঁতৰ হাততে আছিল মোৰ ৰেজিষ্ট্ৰেশ্যনৰ নামত দুহেজাৰ টকা লৈ গুচি গল মোৰ পৰা এটকাও সৰকাব নোৱাৰিলে বুজিছেনে নাই আৰু কাবাৰ কাবাৰ নিছে নেকি খবৰ লওঁচোন কাকতি ঘৰটো এবাৰ চাওক গৈছোন এফালে হাউলি আছে ঢোকা এডাল লগাই থোৱা আছে আৰু গোটেই খুঁটাকেইটা সলুকাই খৰি কৰি খালে আৰু ফুট চাইবোৰ পেলাব নোৱাৰি পলিথিনত জমা কৰি থৈছে অথচতে আৰু এটা বেয়া কাম কৰিছে নহয় আপোনাৰ নামঘৰত যে সেই পইচাৰ টেকেলিটো আছে সেইটোও ভাঙি থৈ গৈছে মই কৈছো নে চব চেচ কৰি থৈ গ'ল চাওকচোন মোৰ কাপোৰখিনি চুৰ কৰি নিলে মোৰ টকা 1500 নিলে মায়ে বনাই দিয়া পিঠা লাৰু কিটাকে আমাকেই ফৰেইনাৰ বুলি খোৱালে মোৰ পিন্ধা কাপোৰ কিন্তু মই চিনি পাইছিলো নহয় তোক কৈছিলো নে নাই মই মোক কৈছিলি এই কোৱাৰ পিছতো কথাবিলাক গুৰুত্ব নিদিলো নহয় এই গুৰুত্ব নিদিয়াৰ কাৰণে আজি এই দিনটো দেখিবলৈ পালো মই যে নাছিলো সেইকাৰণে এইবিলাক হল আপুনি অকমান চকু দিব নোৱাৰিলে আৰা চকু নাক কাণ আৰু বহুত কিবা কিবি দিছিলো পাত্তাই নাপালো নহয় সিহঁতক সিহঁতৰ কি মিঠা মুখ থাপনাৰ দান বাকচটো চুৰ কৰিব ওলাওঁতে মই গৈ ওলালোগে মোৰ ৰেজিষ্ট্ৰেশ্যনৰ পইচাটোও খালে ভাওনাৰ কালেকশ্যনৰ 50,000 টকা লৈ গুচি গ'ল গডৰেজটো খোলা সোণৰ বস্তুখিনি নি বাকচটো পেলাই থৈ গৈছে কাপোৰ কানি সিঁচৰিত হৈ আছে আৰু কাৰ যে কি কি নিছে পাত্তাই পোৱা নাই সুধিলেহে গম পাম হেৰি কাকতি আপোনালোকৰ কি হৈছিল হে একোকে যে গম নাপালে কালি ৰাতি তৰা আহি ক'লে যে ভাতখিনি ময়ে বনাওঁ এনেই সাধাৰণতে ভাত বনাই গুচি যায় কিন্তু কালি আমি ভাত নোখোৱালৈকে ৰৈ আছিল তাৰপিছত আমি ভাত পানী খাই শুলোঁ খোৱাৰ পিছত আৰু ক'ব নোৱাৰোঁ আজিহে হাস্পাতালত ইজনে সিজনক দেখা পাইছোঁ বুজিছে কাকতি এইবিলাক চব তাহাঁতৰ প্ৰি প্লেন আপোনালোকৰ ভাতৰ লগত কিবা মিহলাই অচেতন কৰি চব বস্তু লুটি লৈ গুচি গ'ল ঠিক কি লাগে হে ছাৰ ইয়াত যে এজন অফিচাৰ আছিল কলৈ গ'ল মোৰ পৰা কেইটামান শ্বাৰ্ট পেণ্ট ভাড়াত আনিছিল ভাড়াও নিদিলে এই সেইজন ছাৰ নহয় অত্যাচাৰ চব বস্তু চুৰ কৰি লৈ গৈছে ইছ ইছ মোৰ এতিয়া কি হ'ব আৰা চিন্তা কৰিব নালাগে সেই কাপোৰ কেইযোৰৰ দাম কিমান তুমি সেই মানটো সুধি কাইলৈ আহিবা মই তোমাক দি দিম যোৱা মালিক কাইদেউ মোৰ নামত সিহঁতে দোকানৰ বাকী খালে মই বেয়া পোৱা নাই মোৰ নামত মোবাইলৰ ৰিচাৰ্জ কৰালে তথাপিও মই বেয়া পোৱা নাই ৰেজিষ্ট্ৰেশ্যনৰ নামত 1500 খালে তথাপিও মোৰ দুখ লগা নাই তেনেহ'লে তোৰ দুখ লাগিছে কিয় 10 দিনত 20 কেজি ব্ৰইলাৰ মাংস 10 দিনত 1 কেজিকে লোকেল মাছ খোৱালো সেইকাৰণেহে মোৰ বেছি দুখ লাগিছে হ'ব হ'ব কমা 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 দুখ নকৰিবি আচ্ছা মোৰ দুখৰ কাৰণে আপোনালোকে বহুত টকা হেৰুৱাব লগা হ'ল ময়ো ঘৰৰ আ অলংকাৰ টকা পইচা হেৰুৱালোঁ আচলতে ঘটনাটো কি জানে মানুহৰ প্ৰকৃত পৰিচয় নজনাকৈ কাকো থাকিব দিব নাপায় ভাড়াঘৰৰ মালিকসকলকো মই সকীয়াই দিলোঁ প্ৰকৃত পৰিচয় নাপালে কাকো ঘৰ ভাড়া নিদিব আৰু শুন এই গদাটো
নামঘৰত ধুনীয়াকৈ থৈ দে। মই কথা দিছো, এদিন হলেও মই ভাওনা কৰি দেখুৱাম। এই বিষয়ে তুমি কি কোৱা? কত পলাইছ? পাণ্ডৱ খণ্ড কৰ্ণৰ ভয়ত পলাইছ, ভীৰু কাপুৰুষ পাণ্ডৱৰ পদসেই পাপিষ্টধম তোৰ সন্মুখত স্বয়ং কালন্ত কৃপিচ। কত পলাইছ? মই পৰাস্ত হৈ গলো কাইলৈ। তই জিকিলিহে, তইও এটা বস্তু দেই, হাঁহি হাঁহি কেনেকে কান্দিব পাৰ? ৰচোন আচলতে তোৰ হৈছে কি? অ কাইদেউ, মোৰ আৰু কেতিয়াও নহব। কি নহব? ভীমৰ ভাওগো আৰু নহব। এইবাৰ মনত কিমান ফূৰ্তি লাগিছিল, এইবাৰ ভীমৰ বচন ফাঁকি গাবলৈ পাম। শেষত গৈ ভীমৰ ভাওগো আৰু নহলে কাইদেউ। তোৰ যেনেকে দুখ লাগিছে আমাৰ সকলোৰে তেনেকৈ দুখ লাগিছে। কাকোতে মুখখনলৈ চাবই নোৱাৰি, দুখত অন্তৰখন ভাগি পৰিছ। মোৰ অন্তৰখনতো বৰ দুখ লাগিছে কেত কাইদেউ। এই কথাডাল দেখিলে মোৰ আৰু সহ্য নহয়। সেইকাৰণে আজিয়ে ফিনিচিং ফিলিংছখিনি আনি ভীমৰ বচন কেইটামান গাই এই গদাডাল দি আহোগে। তই বৰ চেণ্টিমেণ্টেল হ, গদাডাল দিব নালাগে, কিজানি হাতত উঠাবলৈ পাৱই। নাই কাইদেউ, মোৰ এই কপালত এই গদা হাতত কেতিয়াও নুঠে। উঠিব উঠিব, মই আহি থাকোঁতে এটা কথা ভাবিছোঁ, বুজিছনে? ইহঁতৰ ওপৰত থানাত FIR এখন দি দিওঁ নেকি? শুনি অক সৰ্বজন আমাৰ অবচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ভিভেল চো কিচমিচ মেলেটেলো, অতুল অটো গুড নাইট ফাস্ট গার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, নেরোলেক সুরক্ষা চকি অর নথিং, ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেস দিস প্রেসার কুকার, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।